নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰলৈ দাইলৰ এটা ৰেচিপি লৈ আহিছোঁ এইটো ঘুগুনি বুলিও ক'ব পাৰে আপোনালোকে যি বুলিয়ে কয় এইটো হৈছে বাকলি লগা মচুৰ দাইল হয় বজাৰত কিনিবলৈ পায় এইটো চানাবিলাকত দিয়া থাকে এইটো ভাল ধৰণে ধুই লৈ মই ডাঙৰ ডাঙৰকৈ কাটি লোৱা আলু আৰু অমিতা দি কুকাৰত মই বইল কৰি ল'ম চাৰিটামান চিটি মাৰি লৈছোঁ এতিয়া কেৰাহীখনত তেল গৰম কৰি লৈছোঁ তাত তেলখিনি গৰম হোৱাৰ পিছত মই পাঁচফোৰণ কেইটামান দি দিছোঁ পাঁচফোৰণকেইটা ভালদৰে ফুটিবলৈ দিছোঁ মই এতিয়া এইকেইটা ফুটাৰ পিছত এতিয়া মই পিঁয়াজ দিছোঁ নহৰু আদা পেষ্ট অলপ দিছোঁ তেজপাত এখিলা কাটি দিছোঁ আৰু শুকান জলকীয়া এটা ভাঙি পিনে মই দিছোঁ এইখিনি এতিয়া অলপ সময় মই ভাজি ল'ম এতিয়া হালধি দিলোঁ গৰম মছলা অকণমানো দিছোঁ দি এইখিনি আৰু অলপ মই লৰাই ল'ম ভাজি এতিয়া বইল কৰি থোৱা মচুৰ দাইলখিনি মই দি দিছোঁ এইখিনি এতিয়া লৰাই দিছোঁ অমিতাখিনি অলপ ভাঙি দিছোঁ হেতাখনেৰে তেতিয়া খাবলৈ ডাঠ হ'ব এতিয়া বাকী থকা পানীখিনি দি দিছোঁ মই দিখিনি আমাৰ লৰাই দিছোঁ সেইখিনি অকণমান সময় উতল আহিবলৈ দিছোঁ এতিয়া এয়া হৈ গ'ল এতিয়া আমাৰ গেছটো এতিয়া মই অফ কৰি দিছোঁ এয়া ওপৰত ধনিয়া ছটিয়াই দিছোঁ মই দি আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব লগতে কমেণ্ট কৰিব